Good morning, everyone. Welcome to Tele Education. তো আমি কি পড়ি আসিল অপরিমেয় সংখ্যা বোর যেনে তোমার রুট টু রুট থ্রি বা রুট ফাইভ বা রুট 3.5 এই সংখ্যা বিলাকক আমি সংখ্যা রেখাত বহুৱাবলে চেষ্টা কৰি আছিল হয়নে আৰু ইতিমধ্যে তোমালোকে শিকিলা যে রুট টুক আমি সংখ্যা রেখাত কেনেদৰে বহুৱাব পাৰো এটা সমকোণী ত্ৰিভুজ অংকন কৰি ৰুট থ্ৰীও বহাবলৈ শিকিলা ৰুট ফাইভো আমি এতিয়া বহাবলৈ পাৰিম হয়নে কিন্তু এনেকুৱা যদি থাকে ৰুট 3.5 হয়নে ৰুট 3.5 বা এনেকুৱা ধৰণৰ সংখ্যা ৰুটৰ ভিতৰত দশমিক সেই সংখ্যাবোৰ আমি কেনেকৈ বহুৱা তো আজিৰ ক্লাছত আমি সেইটোৱে শিকিম ঠিক আছে ৰুট 3.5ক তুমি সংখ্যা ৰেখাত কেনেদৰে অৱস্থিত কৰিবা আগৰ নিচিনাই হয় চোৱা পি অ' কিউ এটা সমকোণী ত্ৰিভুজ হয় য'ত সমকোণটো আছে তোমাৰ অ'ত হয়নে পি অ' তোমাৰ এক একক বুলি ধৰিছো অ' কিউ এক একক বুলি ধৰিছো তেতিয়াহ'লে আমাৰ অতিভুজডাল পি কিউ কিমান হয় ৰুট টু কাৰণ এইটো হ'ব পি কিউ স্কুৱেৰ প্লাছ অ' কিউ স্কুৱেৰ ইকুৱেল টু পি অ' পি কিউ স্কুৱেৰ তাৰমানে ওৱান স্কুৱেৰ প্লাছ ওৱান স্কুৱেৰ ইকুৱেল টু পি কিউ স্কুৱেৰ এইটো হ'ল টু পি কিউ স্কুৱেৰ ইকুৱেল টু টু তাৰমানে পি কিউ হ'ব ৰুট টু তো আমাৰ অতিভুজটো আমি পালো ৰুট টু এই পি কিউ পি কিউ টোৱে আমি কি কৰিব লাগিছিলে সংখ্যা ৰেখাত বহুৱাব লাগিছিলে মানে ৰুট টো আমি এনেকে পাওঁ তাৰপাছত বি অ' চি যদি এটা সমকোণী ত্ৰিভুজ হয় আৰু বি অ' তুমি ল'লা এক একক অ' চি ল'লা ৰুট টু একক তেতিয়াহ'লে বি চি আমি পাওঁ ৰুট থ্ৰী একক এনেদৰে পাওঁ আমি ৰুট ফাইভ একক হয়নে ৰুট টু ৰুট থ্ৰী ৰুট ফাইভ এইকেইটা আমি পাওঁ কিন্তু আমাক কি লাগে এতিয়া ৰুট 3.5 সেইটো আমি কেনেকে পাম তাৰ কাৰণে আমি কি কৰিম চোৱা এটা বাহু আমাৰ এটা বাহু এক একক হ'ব লাগিব হয়নে সেইটো চিয়'ৰ হয় আৰু আমি অতিভুজৰ দূৰত্বটো সংখ্যা ৰেখাত বহুৱাওঁ যেনে ৰুট টু হলে ৰুট টু আমি সংখ্যা ৰেখাত চিনাক্ত কৰিব পাৰিম য'ত অতিভুজটো ৰুট থ্ৰী তাত আমি ৰুট থ্ৰী সংখ্যা ৰেখাত চিনাক্ত কৰিব পাৰিম এতিয়া আমি বহুৱাব লাগে ৰুট 3.5 তাৰমানে আমাৰ অতিভুজটো হ'ব লাগে ৰুট 3.5 বুজিছা এতিয়া আমি 3.5 কিহৰ কাৰণে পাম সেইটো আমি ওলোটাকে কৰিম এটা বাহু এক একক ধৰি ললো অতিভুজটো ৰুট 3.5 ধৰি ললো আনটো বাহু আমি উলিয়াব পাৰিম নাই পাইথাগোৰাছৰ উপপাদ্য প্ৰয়োগ কৰিয়ে পাৰিবা বি স্কুৱেৰ ইকুৱেল টু কি হ'ব ৰুট 3.5 হোল স্কুৱেৰ মাইনাছ ওৱান স্কুৱেৰ হয়নে বুজি পাইছানে কাৰণ ওৱান স্কুৱেৰ প্লাছ বি স্কুৱেৰ ইকুৱেল টু ৰুট 3.5 হোল স্কুৱেৰ তো তাৰ পৰা আমি বি উলিয়াবলৈ হ'লে অতিভুজৰ স্কুৱেৰৰ পৰা এটা বাহুৰ স্কুৱেৰ বিয়োগ কৰি দিলো হয়নে তো বি স্কুৱেৰ মানে আমি পালো 3.5 মাইনাছ ওৱান তাৰমানে বিৰ মান হ'ব লাগিব বি স্কুৱেৰ যদি হৈ যায় আমাৰ 2.5 তাৰমানে বিৰ মান আমাৰ হ'ব লাগিব ৰুট 2.5 বুজি পালানে এটা বাহুৰ দৈৰ্ঘ্য এক একক আনটো বাহুৰ দৈৰ্ঘ্য ৰুট 2.5 একক তেনেহলে আমাৰ অতিভুজটো আমি পাম যে ৰুট 3.5 এতিয়া এটা বাহু ৰুট 3 হয় অতিভুজটো 2 হয় মানে এটা বাহু ৰুট 3 আনটো বাহু 1 হয়
তেনেহলে অতি ভুজটো আমি কি পাওঁ, ৰুট থ্ৰী স্কুৱেৰ প্লাছ ওৱান স্কুৱেৰ। মানে এইটো চোৱা, কৰি চোৱা, ৰুট থ্ৰী স্কুৱেৰ প্লাছ ওৱান স্কুৱেৰ ইকুৱেল টু টু স্কুৱেৰ। মানে তাৰমানে থ্ৰী প্লাছ ওৱান ইকুৱেল টু টু স্কুৱেৰ হ'ব, তাৰমানে ফ'ৰ ইকুৱেল টু টু স্কুৱেৰ, হয়নে নহয়? তাৰমানে আমাৰ অতিভুজটো ওলালে আমাৰ 2 একক, ঠিক আছে? তেনেকৈ চোৱা পিছৰ সমকোণী ত্ৰিভুজটোৰ কাৰণে, যদি এটা বাহু ৰুট ফাইভ হয় আনটো বাহুৰ মান কি হ'ব, অতিভুজ কিমান পাম? 3 পালো। এটা বাহুৰ দৈৰ্ঘ্য ৰুট ফাইভ, অতিভুজটো তোমাৰ 3 হলে আনটো বাহুৰ দৈৰ্ঘ্য উলিয়াব পাৰিবা, কেনেকে উলিয়াবা? 3 স্কুৱেৰ মাইনাছ ৰুট ফাইভ স্কুৱেৰ। মানে সেনেকে যদি কৰা আনটো বাহুৰ দৈৰ্ঘ্য তুমি পাবা 2 একক। এককটো আমাৰ যিকোনো হ'ব পাৰে। আমি যেতিয়া অংকন কৰিছিলোঁ তোমালোকৰ লাষ্ট ক্লাছত, তেতিয়া আমি চেণ্টিমিটাৰ ধৰি লৈছিলোঁ। মানে স্কেলডালত তুমি চেণ্টিমিটাৰ বহাই লৈছিলা। তো এনে চোৱা, এনেকুৱা সংখ্যাবোৰ য'ত তোমাৰ ৰুট থ্ৰী, মানে তাত একো দশমিক নাই, ৰুট ফাইভ একো দশমিক নাই, এনেকুৱা সংখ্যাবোৰ আমি বহাবলৈ শিকিলোঁ অংকন কৰি পেলাই। কিন্তু আমাৰ এতিয়া প্ৰব্লেমটো ক'ত হৈ আছে, যে আমাৰ সংখ্যাটো দিয়া আছে ৰুট থ্ৰী পইণ্ট ফাইভ। মানে ৰুট থ্ৰী পইণ্ট ফাইভ দিয়া থাকিলে আমি কেনেকে কৰিব লাগে, তাৰ কাৰণে এটা আমাৰ ওচৰত পদ্ধতি আছে, ঠিক আছে? সেই পদ্ধতিটোৰ সহায়ত আমি কি কৰিম, সংখ্যাটো বহুৱাম। এতিয়া চোৱা, ৰুট থ্ৰী যেতিয়া এটা বাহুৰ দৈৰ্ঘ্য আছিলে, অতিভুজটো কিমান আছিলে? 2। আনটো বাহুৰ দৈৰ্ঘ্য কিমান আছিলে? 1, হয়নে? তো 2টো মই কেনেদৰে লিখি ললো চোৱা, 3 + 1/2, ইয়াৰ মান কিমান হ'ল? 3 × 4 / 2, আমি 2 পালো। খালি অলপ বেলেগ লিখি ললো, 2 নিলিখি আমি লিখি ললো যে 3 + 1/2। এতিয়া আমি আনটো বাহুৰ দৈৰ্ঘ্য দিয়া আছে 1 একক, হয়নে? সেইটো আমি এনেধৰণে লিখিব পাৰিম নে কোৱাচোন, 3 - 1/2 যদি আমি লিখো কি পাম, 1 পাম নাই, হয়নে? আৰু 3 কিয় লৈছো, কাৰণ আমাৰ ৰুট 3 দিয়া আছিলে, ৰুট 3 আছে, সেইটো কাৰণে 2টো আমি লিখিলো 3 + 1/2, আৰু 1টো আমি লিখিছো 3 - 1/2, ঠিক আছে? ঠিক তেনেকৈ ৰুট ফাইভৰ কাৰণে কোৱা মোক, ৰুট ফাইভৰ কাৰণে অতিভুজটো আছে তোমাৰ 3, আনটো বাহু দিয়া আছে 2, তো 3টো কেনেকে লিখিবা? ভেৰি গুড, 5 + 1/2, তাৰমানে 3 হয়। আৰু 2টো কেনেকে লিখিবা? 5 - 1/2, তাৰমানে 2 হয়, 2 আৰু 3 লাগে আমাক, তো আমি লিখিলো 5 + 1/2 আৰু 5 - 1/2। চোৱা, ৰুট 3 আছে কাৰণে 3 লিখিছো আমি, 3 + 1, 3 - 1। পিছৰটো চোৱা, ৰুট 5 আছে, সেইকাৰণে কি লিখিছো, 5 + 1 আৰু 5 - 1। এতিয়া আমাক যদি দিয়া থাকে ৰুট 3.5, দিয়া থাকিলে কি লিখিবা, 3.5 + 1/2
আৰু এটা লিখিবা 3.5 মাইনাস 1 বাই 2, ঠিক আছে? সেইটো আমি জেনেৰেলাইজ কৰি দিব পাৰোঁ, সাধাৰণকে এটা ফৰ্মুলা লিখি ল'ব পাৰোঁ। মানে এতিয়া তোমালোকক ৰুট 3.5 দিয়া আছে, যদি ৰুট 5.5 থাকে তেতিয়া, গতিকে তাৰ কাৰণে এটা সাধাৰণ ফৰ্মুলা হৈছে, চোৱা যদি তোমাৰ ৰুট এক্স থাকে, মানে এক্স যিকোনো হ'ব পাৰে, তেতিয়া আমি অতি বস্তু লওঁ এক্স প্লাছ 1/2 আৰু আনটো বাহু কি লওঁ এক্স মাইনাছ 1/2। বুজি পাইছা? তো এই অতিভুজটো যদি খুলি দিয়া, মানে প্ৰথমতে এইটো অতিভুজ আছিলে, অতিভুজটো তুমি খুলি দিলা, এক্স প্লাছ 1/2 এটা দূৰত্ব, এক্স মাইনাছ 1/2 এটা দূৰত্ব, ঠিক আছে? এইখিনি ভালকে বুজি পাম। এতিয়া তোমালোকৰ কনফিউজ লাগি গৈছে ন, কি এক্স প্লাছ 1 কৰি আছে, কি এক্স মাইনাছ 1 কৰি আছে, আকৌ এইবোৰ কি দূৰত্ব লৈছে। যেতিয়া এবাৰ কৰিম আমি, তেতিয়া তোমালোকৰ ক্লিয়াৰ হৈ যাব, ঠিক আছে? এতিয়া চোৱা, এও এটা দূৰত্ব হৈছে এক্স প্লাছ 1/2 আৰু অ' বি হৈছে এক্স মাইনাছ 1/2, মানে এই দূৰত্বখিনি, বুজিছা? এইটো দূৰত্ব আমি যেনিবা নাম দি ললো এ অ' আৰু বি। এতিয়া বিত আমাৰ হ'ব কোনটো আছে? হয়নে? গতিকে বিত এটা হম লম্ব আঁকিলা তোমাৰ বি দি, যোনে আমাক দিব ৰুট এক্স। তো এ অ' মানে হৈছে এক্স প্লাছ 1/2 আৰু অ' বি মানে হৈছে এক্স মাইনাছ 1/2, হয়নে? আৰু অ' দি লগ লগাই দিলে কি হয়, আমাৰ এক্স প্লাছ 1/2 দূৰত্বটো আমি পাই যাওঁ। তাৰে আমাৰ বি দিয়ে দিয়ে ৰুট এক্স, তো আমি বহাব লাগে ৰুট এক্স, মানে আমি দূৰত্ব লম বি দি, বুজিলা? এইটো এতিয়া আঁকিম কেনেকে আমি, এইটোতো আমি নিজে জুখি মাখি আঁকিছো, কিন্তু সেইটোকে আমি কেনেকে আঁকিম চোৱা। প্ৰথমতে কি কৰিম, এক্স এককৰ এ বি এডাল ৰেখাখণ্ড আঁকিম। আমাক কি লাগে, এক্স প্লাছ 1/2। এক্স মানে কি হয় নাজানো ন, তুমি ডাইৰেক্ট জুখি ল'ব নোৱাৰা, 3.5 প্লাছ 1/2, সেই ডিষ্টেঞ্চটো দূৰত বা সেই দূৰত্বটো জুখি ল'ব পাৰিবা জানো? আমি প্ৰথমতে 3.5 ল'ব লাগিব, 3.5ৰ লগত এক যোগ কৰিব লাগিব, তাৰ পাছত তাক আকৌ আমি দুভাগ কৰিব লাগিব, বুজি পাইছা? কেনেকে আঁকিম চোৱা, এক্স এককৰ এ বি এডাল ৰেখাখণ্ড আঁকিলো, মানে এক্স এককৰ বা এক্স চেণ্টিমিটাৰ দূৰত্বৰ এ বি এডাল ৰেখাখণ্ড হ'ল, এ বি দূৰত্ব কিমান এক্স। তাৰপাছত কি কৰিম চোৱা, এ বিক আৰু এক একক দূৰত্বলৈকে বহাই দি পেলাই পালো আমি এ বি চি, মানে বি বিন্দুৰ পৰা অলপ বহাই দিলো চি বিন্দুলৈকে, য'ত বি চি কিমান হ'ব এক একক, ধৰিব পাৰিছেনে কি কৰিছো? এ বি এডাল এক্স দৈৰ্ঘ্যৰ ৰেখাখণ্ড আঁকিলো, ঠিক আছে? এ বিক বঢ়াই দিলো চি লৈকে, যাতে বি চি এক একক হয়। এতিয়া আমাক অ' বিন্দুটো লাগে, হয় নাই? তো অ' বিন্দুটো কি হ'ব, অ' বিন্দু মানে অ' বিন্দুটো মানে কি বুজাইছে কোৱা, এ চিৰ মধ্যবিন্দুটো বুজাইছেনে? কাৰণ এ চিৰ মধ্যবিন্দুটো আমি কেনেকে পাম, এক্স প্লাছ 1/2, হয়নে? তো এ অ'য়ে আমাক সেইখিনিয়ে বুজাই আছে, এক্স প্লাছ 1/2। তো এ অ' দূৰত্বটো পাবৰ কাৰণে আমি কি কৰিব লাগিব, এ চিৰ মধ্যবিন্দুটো ল'ব লাগিব, বুজি পাইছা? এ চিৰ মধ্যবিন্দুটো কিয় লৈছো, কাৰণ আমাক লাগে এক্স প্লাছ 1/2,
হয়নে? তো সেইটো হ'ল আমি অ'ত বহুৱালো। এতিয়া এ অ'য়ে আমাক কি দিব? এক্স প্লাছ 1/2, হয়নে? বুজি পাইছানে? এ বি ললো এক্স, বি বিন্দু বহাই চি লে দিলো, এক একক বহালো, তো বি চি এক একক হল, তো এ চি গোটেইডাল হল যে এক্স ওয়ান। এতিয়া আমাক লাগে এক্স প্লাস 1/2, তো সেইটো পাবৰ কাৰণে আমি এ চিক দুভাগ, মানে এ চিৰ মধ্য বিন্দুটো চিনাক্ত কৰি ললো, যাতে কি হয় এ অ' এক্স প্লাস 1/2 হল। এতিয়া ও সি কি হব? ও বি ওয়ান, মানে এ ও ইকুয়াল টু ও সি এক্স প্লাস 1/2 হয়, হয় নহয়? ও বিন্দু মধ্য বিন্দু হয়, তো এ ও যিমান হব ও সিও সিমানে হব, এক্স প্লাস 1/2 হব ও সির দূরত্বও, হয়নে? বুঝি পাইছানে? কিন্তু ও বি কিমান হব? এতিয়া আমি বি বিন্দুত লম্ব এডাল আঁকিলো বি এম, যিকোনো দৈর্ঘ্য লম্ব, কারণ বি বিন্দুত আমার সমকোণটো আছিলে, যত আমি সমকোণী ত্রিভুজটো আঁকিছিলো তাৰে সমকোণটো আছিলে বি বিন্দুত, তো বি বিন্দুত এডাল তুমি লম্ব টানি ললা, বি এম নাম দিলা, যিকোনো দৈর্ঘ্য এডাল লম্ব, ঠিক আছে? তাৰপিছত কি কৰিবা? ও সি তোমাৰ এক্স প্লাছ 1/2 হল, আৰু তেনেহলে ও বি কিমান হব? চোৱা, আমাক সেই সমকোণী ত্ৰিভুজটো হবলে ডি ও বি সমকোণী ত্ৰিভুজটো চোৱা, আমাৰ এ ও আমাৰ ওচৰত এক্স প্লাছ 1/2 আছে, হয়নে? গতিকে অ'ৰ অ'ৰ পৰা অ'য়ে ব্যাসাৰ্ধলৈ আমি লম্বডালত এটা চাপ আঁকিব পাৰোঁ, হয়নে? যিয়ে যি চাপে তোমাৰ লম্বটোক এটা বিন্দুত কাটিব, তো সেই বিন্দুটো বা এই বিন্দুতে কাটিব ধৰা, তো অ'য়ে হ'ব তোমাৰ এক্স প্লাছ 1/2, কিন্তু আমি এইটো কৰিব পৰা নাই, কিয়? কাৰণ অ' বিৰ দূৰত্ব কিমান হয় আমি নাজানো, অ' বি এক্স মাইনাস 1/2 হব লাগিব, তেতিয়াহে আমি সমকোণী ত্ৰিভুজটো আঁকিব পাৰিম একেধৰণে, বুজি পাইছানে? তো অ' বিৰ দূৰত্বটো আমি আগতে উলিয়াই ল'ব লাগিব, অ' বি কি হব চোৱা, অ' চি মাইনাস বি চি, হয়নে? অ' বিৰ দূৰত্ব কি পাম আমি? অ' চিৰ পৰা ও বি বি সি বিয়োগ কৰি দিলে আমি ও বি পাম, ও সি মানে কিমান আছিলে এক্স প্লাস 1/2, তাৰপিছত বি সিৰ দূৰত্ব কিমান আছিলে এক একক, আমি নিজে বহাই লৈছিলো এক একক, তো এক্স প্লাস 1/2 মাইনাস 1, এইটো যদি কৰা কি পাবা এক্স মাইনাস 1/2, তাৰমানে ও বি আমাৰ হৈ গ'ল এক্স মাইনাস 1/2, এতিয়া আমাৰ প্ৰব্লেমটো শেষ হৈ গ'ল, গতিকে ও এইটো তুমি লম্বডালত কাটি দিয়া ও ডি, এতিয়া ও ডি কিমান হৈ গ'ল এক্স প্লাছ 1/2, ও বি হৈ গ'ল এক্স মাইনাস 1/2, আৰু বি ডি আমাৰ হৈ গ'ল ৰুট এক্স। বুজি পাইছানে কি কৰিলো? খেলি মেলি লাগি গ'ল নেকি? এতিয়া এইটোৱে কৰিম আমি, চোৱা, ৰুট ৰুট 3.5ৰ আমি সংখ্যা ৰেখাত অৱস্থিত কৰাব লাগে, ৰুট 3.52, ঠিক আছে? আগতে যেনেকে ৰুট এক্স লৈছিলো, এক্স প্লাছ 1/2 কৰিছিলো, এক্স মাইনাছ 1/2 কৰিছিলো, এতিয়া আমি কি ল'ম? ৰুট 3.5 লম।
ফাইভৰ হয়নে? তাৰপাছত বি বিন্দুৰ পৰা এক একক বহাই দিম বি চিলে, দুটাৰে মধ্যতে চিনাক্ত কৰিম অ' বিন্দু। তো এ অ'য়ে আমাক দিব 3.5 + 1 হয়নে, আৰু অ' বি আমি উলিয়াই লৈছো 3.5 - 1 হ'ব। তো বি বিন্দুত আমাক এটা সমকোণ লাগে, এটা লম্ব আঁকি বি বিন্দুৰ ওপৰত ডি ডি, তাৰপাছত অ' ডি সংযোগ কৰি দিম। অ' ডিৰ ব্যাসার্ধ কিমান হ'ব? অ' এৰ সমান হয়নে? গতিকে এই বি ডিটোৱে আমাক কি দিব, ৰুট 3.5ৰ মানটো হ'ব। এতিয়া আমি আঁকি চাম ৰুট 3.5ক আমি কেনেদৰে বহুৱাম। প্ৰথমতে এ বি এডাল ৰেখাখণ্ড ললো 3.5। তোমালোকে আগৰখিনি যদি বুজা নাই বা খেলি মেলি লাগিছে একো কথা নাই, এই প্ৰশ্নটো ভালকে চোৱা, এই 3.5টো আমি কেনেকে আঁকিছো সেইটো ভালকে চোৱা। যেতিয়া কিবা থিয়ৰী কিবা উক্তি বুজি নোপোৱা তেতিয়া সদায় উদাহৰণ লৈ চাবা, হয়নে? ৰুট এক্সটো খেলি মেলি যদি লাগিছে একো কথা নাই, ৰুট 3.5টো চোৱা। আমি এই উদাহৰণটোৰ সহায়ত এইটো বুজিম এতিয়া, ঠিক আছে? এইটো যদি বুজি পোৱা তেন্তে আঁকিব পাৰিবা, হ'ব? তো এ বি প্ৰথমতে আমি কি ল'লো, 3.5 এককৰ এটা দৈৰ্ঘ্যৰ ৰেখাখণ্ড আঁকি ল'লো, ঠিক আছে? তাৰপিছত বি চি হয়নে এক একক কৰি আঁকি ল'লো, বি বিন্দুৰ পৰা এ বি ৰেখাডাল বহাই দিলো চি বিন্দুলৈ যাতে বি চি তোমাৰ এক একক হয়। বুজি পাইছা কি কৰিলো? ইয়াতে এ বি প্ৰথমতে 3.5 এককৰ এটা ৰেখাখণ্ড আঁকিলো, তাৰপিছত বি বিন্দুৰ পৰা এ বিক বঢ়াই দিলো আগলে চি বিন্দুলৈকে যাতে তোমাৰ বি চি কিমান হৈ গ'ল, এক একক, মানে বি চিক এক একক লৈ আমি বঢ়াই দিলো। এতিয়া আমি কি কৰিম, এ চি, এ চিৰ দৈৰ্ঘ্য কিমান, 3.5 + 1, এ চি টোটেল দৈৰ্ঘ্যটো হৈছে 3.5 + 1, আমাক লাগে 3.5 + 1 বাই টু, তাৰমানে এ চিক আমি দুভাগ কৰিব লাগিব, মানে এ চিৰ মধ্য বিন্দুটো চাব লাগিব, 3.5 + 1/2, বুজি পাইছা? গতিকে কি কৰিবা, এ চিৰ মধ্য বিন্দু আঁকিব লাগে। আমি কেনেকে আঁকিবা, এ চিৰ আধাতকে বেছি ব্যাসার্ধ লৈ দুফালে চাপ আঁকিবা, ঠিক তেনেকৈ একে ব্যাসার্ধ লৈ চি বিন্দু কেন্দ্ৰ কৰি আন দুটা চাপ আঁকিবা ওপৰে তলে। সেই বিন্দু দুটা যদি যোগ কৰোৱা তেন্তে সেই ৰেখাডালে এ চিক মধ্য বিন্দুত কাটিব, যাৰ নাম দিলা তুমি অ'। এতিয়া এ অ'ৰ দূৰত্ব কিমান হল, 3.5 + 1/2, মানে এও হৈ গ'ল আমাৰ 3.5 + 1/2, আৰু অ' বি কিমান হল, আকৌ একেধৰণে চোৱা, অ' বি মানে কি হয়, অ' চি মাইনাছ বি চি, ঠিক আছে? এই অ' চি টো এ অ' ইকুৱেল টু অ' চি হয়, কাৰণ অ' মধ্য বিন্দু হয় এ চি। তো এ অ'ৰ মান যদি 3.5 + 1/2 হয়, অ' চিৰ মান কিমান হ'ব, একে হ'ব, 3.5 + 1/2, গতিকে কি কৰিবা, 3.5 + 1/2 মাইনাছ, এতিয়া বি চিৰ মান কিমান আছিলে, এক একক বহাই দিছিলো আমি নিজে, তো বি চিৰ মান লিখিবা 1, গতিকে এইটো যেতিয়া কৰিবা তেতিয়া পাবা 3.5 - 1/2, তাৰমানে অ' বিৰ দূৰত্ব আমাৰ 3.5 - 1/2, হয়নে? চোৱা একদম সমকোণী ত্ৰিভুজটোৰ নিচিনা হৈ আছে, এ অ' 3.5 + 1/2, অ' বি
3.5 - 1/2 গতিকে আমাক কি লাগে বি বিন্দুত এডাল লম্ব লাগে আৰু বি বিন্দুটো লাগে বি ডি তো বি ডি আমাক কি দিব ৰুট 3.5 নে তো সমকোণ আঁকি বলে তোমালোকে শিকিছা আগতে শিকিছা নহয় ব্যৱহাৰিক জ্যামিতিত তো বি বিন্দু তুমি এটা লম্ব আঁকি ল'বা সেই লম্বডালে ডাঙৰ চাপটোক চোৱা ক'ত আঁকিছে বি এম তুমি বি বিন্দুৰ ওপৰত এটা লম্ব আঁকি ল'লা আৰু এই ডাঙৰ চাপটোক ও এৰ সমান চাপটো লৈ যে আঁকিছিলা ডাঙৰ চাপটো মানে সেই চাপটোৱে লম্বডালক বি বিন্দুত কাটিছে মানে ওডি যদি যোগ কৰি দিয়া সংযোগ কৰি দিয়া তেনেহলে ও এ আৰু ওডি মান সমান হ'ব যাৰ মানে যাৰ মান হ'ব 3.5 + 1/2 আৰু ও বি হ'ব 3.5 - 1/2 সেই গতিকে বি ডি আমাৰ কিমান হ'ব √3.5 বুজি পালা তো বি ডিৰ সমান ব্যাসাৰ্ধলৈ ৰেখাডালত যদি কাটা পি বিন্দুৱে আমাক কি সূচাব ৰুট 3.5ৰ মানটো সূচাব বুজি পালা একদম সহজ একো টান নহয় গতিকে পি বিন্দুৱে আমাক কি সূচালে ৰুট 3.5 সংখ্যা ৰেখাত যাৰ মানটো কিমান চোৱা বি বিন্দুত যদি তুমি জিৰ' টো বহুৱা সংখ্যা ৰেখাৰ হয়নে কাৰণ বি বিন্দুৰ পৰা জুখিছো আমি বি ডিৰ দূৰত্ব জুখিছো ৰুট 3.5 তো বি বিন্দুৰ পৰা সংখ্যা ৰেখাৰ সোঁফালে জুখিলো পি বিন্দুত ৰুট 3.5 তো বি বিন্দুটো তাৰমানে আমাৰ সংখ্যা ৰেখাৰ শূন্যটো তো তাৰ পৰা যদি জোখা ৰুট 3.5ৰ মান আমি পাইছো প্ৰায় 1.8 এখিনিলৈকে এক হয় 1 চেণ্টিমিটাৰ তাৰপিছত এইটো 5, 6, 7, 8 গতিকে কিমান পালো 1.8 3.5ৰ মান যদি উলিয়াই চোৱা তেতিয়া প্ৰায় 1.8ৰ সমানেই পাবা তাৰমানে আমাৰ শুদ্ধ হৈছে ন বহুৱাটো ক'ত থাকিব এতিয়া 3.5ৰ মান 1.8টো এনে ক'ত থাকিব সংখ্যা ৰেখাৰ এক আৰু দুইৰ মাজত গতিকে ৰুট 3.5টো যদি বহুৱা এক আৰু দুইৰ মাজতে পাবা তুমি চোৱা 1 আৰু 2 সেইটো আমি লিখিব পাৰো 1.0 আৰু 2.0 তো এক আৰু দুইৰ মাজত থাকিব 1.1, 1.2, 1.3, 1.4, 1.5, 1.6, 1.7 1.8, 1.9 এতিয়া আমাৰ বিন্দুটো ক'ত আছে কাৰ কাৰ মাজত আছে 1.8 আৰু 1.9ৰ মাজত আছে তাৰমানে ৰুট 3.5ৰ মান 1.8তে শেষ হৈ নাযায় 8ৰ পিছফালে আৰু সংখ্যা আছে দশমিকৰ পাছফালে আৰু সংখ্যা আছে সেই সংখ্যাকেইটা কেনেকে উলিয়াম চোৱা হয়নে গতিকে এতিয়া বিন্দুটো আমি পালো 1.8 আৰু 1.9ৰ মাজত আকৌ একেধৰণে লিখিব পাৰো 1.80 আৰু 1.90 তাৰমানে সিহঁতৰ মাজত থাকিব 1.8, 1.82, 1.83 এনেদৰে আমাৰ বিন্দুটো ক'ত আছে 1.87 আৰু 1.88ৰ মাজত হয়নে গতিকে তাতে ইয়াতে 1.8ৰ পিছফালে আৰু কি লিখিব পাৰিবা 1.87 7ৰ পাছফালে যদি আৰু লিখিব বিচাৰা সংখ্যা তেন্তে আকৌ আৰু সূক্ষ্মভাৱে তুমি চাব লাগিব 1.87 আৰু 1.88ৰ মাজত কি কি সংখ্যা আছে সেইটোও চাব লাগিব আমি
একে ধরনের 1.870 আর 1.880 করলাম না, আমরা আছে 1.87 আর 1.88 এর মাঝে। তো 1.870 আর 1.880 ইহঁতর মাজত আছে 1.871, 1.872, এনেদরে আমার বিন্দুটো কত আছে 1.870 আর 1.871 মাজত আছে। গতিকে ইয়াত কি লিখিবা, 1.87 দিয়া আছে, তাৰ পাছফালে মানটো কি লিখিবা, শূন্য। মানে এনেদৰে চাই চাই তুমি বহাই গৈ থাকিব পাৰা। আকৌ চাব পাৰা, 1.870 আৰু 1.871 ইহঁত দুটাৰ মাজত আছে আমাৰ বিন্দুটো। তো সিহঁতৰ মাজত কি কি সংখ্যা আছে তুমি আকৌ চাব পাৰা, 1.8701, 1.8702, এনেদৰে গৈ থাকিব 1.8710 নোপোৱালৈকে। গতিকে কাৰ মাজত আছে 1.8708, কাৰ কাৰ মাজত আছে 1.8708 আৰু 1.8709, এই দুটা সংখ্যাৰ মাজত আছে। প্ৰথম আমি কোপা আহিছিলো 1-2ৰ পৰা, 1 আৰু 2ৰ মাজত, হয়নে? তারপর আকো আমি চালো সিহঁততকে সৰু সংখ্যাবোৰ 1.1, 1.2, এনেদৰে কাৰ কাৰ মাজত আছিলে। আকো চালো 1.1ৰ আকো চালো আমি সৰুকে, হয়নে? যেনে 1.8 আৰু 1.9ৰ মাজত আছিলে। তাৰপিছত আকো আমি চালো 1.87 আৰু 1.88ৰ মাজত আছিলে, হয়নে? এনেদৰে সুক্ষ্মভাৱে তুমি চায়ে গৈ থাকিবা, চায়ে গৈ থাকিব পাৰা আৰু দশমিকৰ পিছফালে সংখ্যা তুমি বহুৱাই গৈ থাকিব পাৰা। গতিকে ইয়াত আমি পালো 1.8700 আৰু 1.8710 মাজত যেতিয়া চালো আমি পালো যে 1.8708 আৰু 1.8709ৰ মাজত আছিলে। গতিকে আমি বহুৱাব পাৰো 1.8708। এই সকলোবোৰ কি √3.5ৰ মানটো দি আছে আমাক, হয়নে? সংখ্যা ৰেখাৰ পৰা আমি উলিয়াই আছো। এনেদৰে যেতিয়া বহাই গৈ থাকিবা পাই গৈ থাকিবা 1.870828, এনেদৰে পাই গৈ থাকিবা সংখ্যা ৰেখাত আৰু সূক্ষ্মভাৱে তুমি যদি চাই চাই গৈ থাকা, হয়নে? এনেদৰে যেতিয়া আমি অৱস্থা নিৰীক্ষণ কৰো কোনো এটা সংখ্যাৰ, হয়নে, সংখ্যা ৰেখাত চাই পেলাই, সেই পদ্ধতিটোক আমি কওঁ ক্ৰমাগত পৰিৱৰ্ধন পদ্ধতি। ঠিক আছে, এনে পদ্ধতিৰে যেতিয়া আমি সংখ্যাটোৰ অৱস্থা নিৰ্ণয় কৰো তাক আমি কওঁ ক্ৰমাগত পৰিৱৰ্ধন পদ্ধতি। ঠিক আছে, এতিয়া 5.32 সংখ্যাটো সংখ্যা ৰেখাত স্থাপন কৰিব পাৰিবা নাই? তাৰ আগতে এটা প্ৰশ্ন কোৱা, 1/7ৰ মান যদি 0.142857 বাৰ হয়, ঠিক আছে, তাৰমানে 142857 এইটো ৰিপিট হৈ আছে, তেনেহলে 3/7ৰ মান কিমান হব? যোৱা ক্লাছত তোমালোকে এটা ট্ৰিক শিকিছা এইটো কৰিবৰ কাৰণে। কোৱাচোন আনচাৰটো কি হব, তোমালোকৰ ওচৰত 30 ছেকেণ্ডৰ সময় আছে, একদম সহজ হয়। কি পালা উত্তরটো? এ,
মানে কাৰণ তিনিটো প্ৰথমবাৰ হৰণ কৰাৰ পাছতে আমাৰ বাকী থাকে, গতিকে প্ৰথম হৰণৰ সংখ্যাটো আমি বাদ দিম, তাৰপিছৰ পৰা আমি চাম। এতিয়া 5.32 যদি সংখ্যা ৰেখাত বহুৱাব বিচাৰা, ই কাৰ কাৰ মাজত থাকিব? পাঁচ আৰু ছয়ৰ মাজত, হয়নে? আকৌ পাঁচ আৰু ছয়ৰ ভিতৰত কাৰ কাৰ মাজত থাকিব সেইটো আমি চাব পাৰো 5.0 আৰু আনফালে 6.0 ধৰি। তাৰ মাজত আমি পাম 5.1, 5.2, 5.3, এনেকে 5.9, তাৰপিছত 6। আমাক কি লাগে? 5.3 হৈ থাকিব 5.3 পিছত। তাৰপিছত আমাৰ সংখ্যাটো লাগে 5.32, তাৰমানে 5.32 টো থাকিব 5.3 আৰু 5.4ৰ মাজত। আকৌ কৰি লোৱা 5.30 আৰু 5.40, তাৰমানে মাজত থাকিব 5.31, 5.32, এনেকে 5.38, 5.39, তাৰপিছত 5.40। আমাক কি লাগে? 5.32। আমি বহাই দিব পাৰিম 5.32। বুজি পাইছা সংখ্যা ৰেখাত সূক্ষ্মভাৱে চাই চাই তুমি কেনেদৰে সংখ্যা এটাৰ অৱস্থান নিৰ্ণয় কৰিব পাৰা, অথবা ৰুট যদি থাকে তাৰ মানটোও নিৰ্ণয় কৰিব পাৰা সংখ্যা ৰেখাত বহুৱাই লোৱাৰ পাছত। তো আজি আমি কি শিকিলো? √3.5 নিচিনা সংখ্যাক আমি সংখ্যা ৰেখাত কেনেদৰে বহুৱাম আৰু সংখ্যা ৰেখাৰ পৰা সংখ্যাটোৰ মান কেনেদৰে নিৰ্ণয় কৰিম, হয়নে? যাক কোৱা হয় ক্ৰমাগত পৰিৱৰ্তন পদ্ধতি। তো সেই পদ্ধতিটো আমি শিকিলো, ঠিক আছে? তো তোমালোকে এতিয়া অপৰিমেয় সংখ্যাবোৰ সংখ্যা ৰেখাত বহুৱাব পাৰিবা, হ'ব? তো এইখিনি যিখিনি আজি শিকালো সেইখিনি ভালকৈ প্ৰেক্টিচ কৰিবা ঘৰত গৈ, ঠিক আছে? তাৰ মাজত যদি কিবা অসুবিধা পোৱা তেনেহলে সুধিব পাৰা আমাক। থেংক ইউ।